ভুকত আতুর বিশ্বর বৃহৎ সংখ্যক জনতা রাষ্ট্রসংঘর সমীক্ষাত প্রকাশ এই মুহূর্তত বিশ্বত এমুঠি অন্নর বাবে হাহাকার করা লোকর সংখ্যা হয়েছে 19.3 কোটি যি সংখ্যা তীব্রগতিত বৃদ্ধি পাবলে লৈছে অতি তাৎপর্যপূর্ণভাবে 2021 বর্ষত বৃদ্ধি পাইছে 4 কোটি অনাহারী লোক বিভিন্ন কল্যাণমূলক আঁচনি গ্রহণ করার পাছতো এমুঠি অন্নর বাবে হাহাকার করেছে এই সকল লোকে শেহতীয়াভাৱে এই তথ্য দাঙি ধৰিছে ৰাষ্ট্ৰসংঘৰ অধীনস্থ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেচন সংস্থাটোৰ মতে সমগ্ৰ বিশ্বজুৰি সততে হৈ অহা সংঘৰ্ষ প্ৰাকৃতিক দুৰ্যোগ তথা আৰ্থিক সংকটে 19.3 কোটি লোকক ঠেলি দিছে আন এক অস্থিৰ পৰিস্থিতিলৈ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেচনৰ তথ্য মতে এই সময় বিশ্বৰ 53খন দেশে সংগ্ৰাম অব্যাহত ৰাখিছে দুৰ্ভিক্ষৰ বিৰুদ্ধে কিন্তু ইয়াৰ বিপৰীতে কংগো ইথিঅপিয়া এমন আৰু আফগানিস্তানৰ অৱস্থা যথেষ্ট পৰিমাণে সুচৰীয় এই দুৰ্ভিক্ষৰ ফলত বিশ্বৰ বৃহৎ সংখ্যক জনতাই গতি কৰিছে মৃত্যুৰ গৰাহলৈ প্ৰতিবেদনখনত আৰু কোৱা হৈছে যে ৰুছ ইউক্ৰেইন যুদ্ধৰ ফলতেই আন্তঃৰাষ্ট্ৰীয় স্তৰত ঘটিছে দাম বৃদ্ধি দৰাচলতে ৰুছ আৰু ইউক্ৰেইন দুয়োখন ৰাষ্ট্ৰই কৃষিৰ সঁজুলিৰ লগতে ৰপ্তানি কৰি আহিছে ঘেঁহু তেল ইত্যাদি যাৰ ফলত দুৰ্ভিক্ষ পীড়িত কংগো ছোমালিয়াৰ লগতে ৰুছ ইউক্ৰেইনৰ পৰা ঘেঁহু আমদানি কৰা দেশসমূহৰ অৱস্থা ভীষণভাৱে অৱনতি ঘটিছে ৰাষ্ট্ৰসংঘৰ প্ৰতিবেদনখনে মতে সংঘৰ্ষ আৰু অসুৰক্ষাৰ বাবে বিশ্বৰ 24খন ৰাষ্ট্ৰৰ 13.9 কোটি লোকে ককবকাই আছে দুৰ্ভিক্ষৰ জালত এইদৰে কোভিড সংকটৰ গৰাহত পৰা বিশ্বৰ 21খন দেশৰ 3.2 কোটি লোক পৰিছে দুৰ্ভিক্ষৰ গৰাহত একেদৰে প্ৰাকৃতিক দুৰ্যোগৰ বাবেও আফ্ৰিকাৰ 8খন ৰাষ্ট্ৰৰ 2.35 কোটি লোক প্ৰভাৱিত হৈছে এনে সংকটত যাৰ বাবে ৰাষ্ট্ৰসংঘৰ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেচনে সমগ্ৰ বিষয়টোৰ প্ৰতি গভীৰ শংকা প্ৰকাশ কৰাৰ লগতে মানৱতাৰ স্বাৰ্থত এই সন্দৰ্ভত উচিত ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে বিশ্বৰ চহকী আৰু উন্নত ৰাষ্ট্ৰসমূহক।